বুকুতে রলাহি কি আচ্ছা সিওরি সিওরি কব খুজু তোমাক কার সিওর বেশি মত জানিব খুজু এইফালে এপাক আর হেফালে সোয়ালিপুর হেফালে আছে লড়াও আছে বারো না এইটুফালে এইটুফালে হুদিম সিওরি সিওরি কব খুজু তোমাক কি আই লাভ ইউ বুলিয়ে কৈছে নে ও আ হরসই দিঘড়ি মাতিছে মই একো ধরিব পৰা নাই আই লাভ ইউ বুলি কৈছে তো আচ্ছা কাক কৈছে আইও দেহি ঐ তহঁতৰ গাৰ্লফ্ৰেণ্ডবিলাকে তহঁতক কালি দিলে আৰু আচ্ছা এইফালৰ পৰা এইবাৰ চিঞৰি চিঞৰি ক'ব খোজো তোমাৰ কি বুলি এইফালে আই লাভ ইউ কাক কৈছে বাৰু সৌফালে কৈছে অ মাই গড অ আমাৰ নবোৰ দেখিবলৈ ধুনীয়া নহয় আমাৰ কিবৰ্ডিষ্ট একদম হেণ্ডচম গিটাৰিষ্ট এইফালে গোটেইকেইজন ধুনীয়া অ এইফালে মোৰ কাৰণে অহা নাই তাৰমানে এইফালে কানেকশ্যনটো বেলেগ লগাই আছে এইফালৰ কানেকশ্যনটো আকৌ বেলেগ বেলেগ দিছে একেবাৰে দেখুৱাই দিছে এইফালে বোলে ঠিক আছে আৰু তোমালোক গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড আছে নেকি নে খালী তোমাৰ গাৰ্লফ্ৰেণ্ড আছে নাই এ থাকিলেও নাই এতিয়া ইমান ধুনীয়া মেয়া ছোৱালী দেখি কিনে নাই বুলি কৈছে হয়নে দিয়া ওৱান টু থ্ৰী গ' সকলোৱে আছা পাৰি দুচকু কাজলেৰে ভৰা মুখনা উঠৰে ভাষা হাঁহিতে বুকুৰে সৰকা মৰমী যৱনে জিৰিকা মন দুৱাৰে দি তুমি সোমালাহি বহুদিনৰ পৰাই বুকুতে ৰলাহি চিঞৰি চিঞৰি ক'ব খোজো আজি এভৰিৱান আই লাভ ইউ আই লাভ ইউ আই লাভ ইউ আই লাভ ইউ দুচকু কাজলেৰে ভৰা এইফালে কানেকশ্যন এইফালে লগাই আছে সেইফালৰ কানেকশ্যন এইফালে লগাই আছে মই অকলশৰীয়া হৈ পৰিছোঁ আপোনালোকে মোৰ কাৰণে গাওকচোন আই লাভ ইউ thank you
দিয়াচোন এবাৰ কৈ দিয়া কৈ দিয়া ভাল পাব ইহঁতে আই লাভ ইউ নহয় অসমীয়াত কৈ দিয়াচোন অসমীয়াত কৈ দিয়া অঁ এফালে এফালে অসমীয়াত কৈ দিয়াচোন ছোৱালীসকলে ডাইৰেক্ট দেখুৱাইছে কিমান লাজৰ কথা ল'ৰাবোৰক ডাইৰেক্ট দেখাইছে আই লাভ ইউ আমাৰ ল'ৰাবোৰে ক'ব নোৱাৰে নেকি দিয়া অসমীয়াত কৈ দিয়া অসমীয়াত কৈ দিয়া আই লাভ ইউ হে অসমীয়াত ক'ব দিছো মই তোমাকে ভাল পাওঁ মই তোমাকে ভাল লাগিছেনে?